আৰক্ষীৰ পূজা আৰু প্ৰতি বছৰে আমি দেখিবলৈ পাওঁ যে বিশ্বকৰ্মা পূজাৰ এই ক্ষণতে গুৱাহাটী মহানগৰীৰ মাজমজিয়াত থকা পুলিচ ৰিজাৰ্ভত উখল মাখল পৰিৱেশৰ মাজেৰে বিশ্বকৰ্মা পূজাখনি আয়োজন কৰা হয় আৰু এইবাৰো যন্ত্ৰৰ দেৱতা বিশ্বকৰ্মাৰ ইতিমধ্যে পূজা আয়োজন কৰা হৈছে আৰু এই মুহূৰ্তত মই গুৱাহাটীৰ পুলিচ ৰিজাৰ্ভত উপস্থিত আছোঁ আৰু পুলিচ ৰিজাৰ্ভৰ পৰিৱেশ দেখুৱাইছোঁ এই মুহূৰ্তত বিশ্বকৰ্মাৰ মূৰ্তিৰ সন্মুখভাগত বৰ্তমান এইদৰে পূজা অৰ্চনাত ব্যস্ত হৈ পৰিছে একাংশ আৰক্ষী বিষয়া আৰক্ষী জোৱান আৰক্ষীৰ লোক ঠিক সমীপতে মই দেখিছোঁ যে ইয়াত আমন্ত্ৰিত আয়তীৰ নাম প্ৰসংগৰো ইয়াত আয়োজন কৰা হৈছে গতিকে এই পৰিৱেশৰ মাজত যি বিশ্বকৰ্মা মূৰ্তি ইয়াত দেখিবলৈ পোৱা গৈছে তাৰ সমীপতে আমি দেখিছোঁ যে অস্ত্ৰ আৰক্ষীৰ বিশেষকৈ অস্ত্ৰ ইয়াত পূজা কৰা হৈছে আৰু প্ৰতি বছৰে আৰক্ষীৰ চাউনিতে অস্ত্ৰসমূহ ইয়াত পূজা অৰ্চনা কৰা হয় আৰু তাৰে কিছু ব্যতিক্ৰম নহয় এইবাৰ আৰু প্ৰতি বছৰে দেখোঁ যে গুৱাহাটীৰ পল্টন বজাৰত থকা পুলিচ ৰিজাৰ্ভত এই কাৰ্যসূচী চলিছিল আৰু বিগত দুটা বছৰ যদি চাওঁ তেতিয়াহ'লে গুৱাহাটীৰ বিৰুবাৰীত এই সমগ্ৰ আৰক্ষীৰ চাউনি উঠি অহা হৈছিল আৰু তাৰপিছত এইদৰে এই স্থানতে ইয়াৰ কাৰ্যসূচী ইয়াত ৰূপায়ণ কৰা হৈছে আৰক্ষীৰ পূজাখনিতে এই মুহূৰ্তত আহি উপস্থিত হৈছে আৰক্ষী আয়ুক্ত দিগন্ত বৰা আৰু তেওঁৰ পত্নীকো দেখিবলৈ পোৱা গৈছে আৰু তেওঁলোকে পূজা অৰ্চনাত ব্যস্ত হৈ পৰিছে বিশ্বকৰ্মাৰ আশীষ লৈছে আৰু পোনপটীয়াকৈ মই আৰক্ষী আয়ুক্ত দিগন্ত বৰাদেৱৰ ওচৰলৈ যাব বিচাৰিছোঁ কেনেকুৱা আপোনালোকৰে পূজা প্ৰতি বছৰে ব্যস্ত থাকে ব্যতিক্ৰম কি আগতে ধৰি লওক পল্টন বজাৰত আছিলে এই পূজাখনে নতুনকৈ যোৱা দুই বছৰ এবছৰ দেখিছোঁ বিৰুবাৰীলৈ অহা হৈছে কেনেকুৱা আয়োজন প্ৰতি বছৰেই মহানগৰ আৰক্ষীয়ে আৰক্ষী চাউনিত প্ৰতিটো উৎসৱে পালন কৰে বিশ্বকৰ্মা পূজা খুব ধুমধামেৰে পালন কৰা হয় দুৰ্গা পূজা চাৰিদিনীয়াকৈ পালন কৰে বিহু আমাৰ ৰঙালী বিহু মাঘৰ বিহু কাতি বিহু আৰু খ্ৰীষ্টমাছ ঈদ গতিকে আৰক্ষীৰ লোকসকল কৰ্তব্যত ব্যস্ত থাকে যদিও তেওঁলোকৰ পৰিয়ালৰ সকলো সদস্য মিলি আৰু আৰক্ষীৰ যিসকল সেইদিনা কৰ্তব্যত নাই তেওঁলোকে মিলি ধুমধামেৰে প্ৰতিটো উৎসৱ পালন কৰে আজি বিশ্বকৰ্মা পূজা বিশ্বখনিকৰ বিশ্বকৰ্মাৰ পূজা উপলক্ষে আপোনালোকে দেখিছে যে আমাৰ এই অস্থায়ী যিটো চাৱনী আৰক্ষী চাৱনীত আমাৰ পূজা আজি চলি আছে পুলিচৰ পূজাৰ বিশেষত্ব এটা আছে যে বিশ্বকৰ্মাই যিহেতু বিশ্বব্ৰহ্মাণ্ডখন সৃজন কৰিছে বুলি মানে বনাইছে বুলি আমি বিশ্বাস কৰোঁ গতিকে ইয়াত আৰক্ষীৰ বাকী যন্ত্ৰপাতিৰ লগতে আপোনালোকে প্ৰতিমাৰ লগত দেখিব অস্ত্ৰ আছে আমাৰ বন্দুক লগত দিছে গতিকে অস্ত্ৰ পূজাও এফালৰ পৰা ইয়াত হৈছে গতিকে ইয়াৰ অৰ্থ এইটোৱেই যে আৰক্ষীৰ লোকসকলৰ হাতত যি অস্ত্ৰ প্ৰদান কৰা হয় সেই অস্ত্ৰ প্ৰদান কৰা হয় মানুহৰ জীৱন আৰু সম্পত্তিৰ নিৰাপত্তা দিবলৈ গতিকে আমি বিশ্বকৰ্মাৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যাতে আমাক সাহস দিয়ক আমাৰ সকলোকে আশীৰ্বাদ দিয়ক যাতে আমাৰ যি কৰ্তব্য মানুহৰ জীৱন আৰু সম্পত্তি নিৰাপত্তা দিয়াৰ তাত যাতে আমি সফল হ'ব পাৰোঁ ধন্যবাদ আৰু বাবা বিশ্বকৰ্মাই এটাকে মংগল কৰি ৰাখক আৰু এই মুহূৰ্তত মই পোনপটীয়াকৈ আৰক্ষী চাউনীৰ পৰিৱেশ দেখুৱাইছোঁ পুনৰ মই সেই মূৰ্তিৰ ভাগ দেখুৱাই লৈছোঁ বিশ্বকৰ্মাৰ য'ত এই মুহূৰ্তত পূজা অৰ্চনা চলিছে আৰু তাৰ সমীপতে পুনৰ মই দেখুৱাইছোঁ যে এইদৰে অস্ত্ৰসমূহ ইয়াত পৰিপাটিকৈ সজোৱা হৈছে আৰু অস্ত্ৰ পূজনৰ দ্বাৰাই প্ৰতি বছৰে অসম আৰক্ষীয়ে যি এই পূজা আয়োজন কৰে আৰু তাৰ পূজাভাগ আজি এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে আৰু মই পুলিচ ৰিজাৰ্ভৰ পৰা পৰিৱেশ দেখুৱাইছোঁ আৰু ইতিমধ্যে আমাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ টিভি প্লেটফৰ্মতে হওক অথবা ডিজিটেল মাধ্যমতে হওক আমি পৰিৱেশসমূহ দেখুৱাই গৈছোঁ পূজাভাগৰ আৰু এই মুহূৰ্তত মই দীপাংকৰে এই বিশেষ সম্প্ৰচাৰৰ পৰা বিদায় লৈছোঁ বিভিন্ন খা খবৰ আৰু বা বাতৰিৰ বাবে আপোনালোকে চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট ধন্যবাদ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত News18 app download কৰিবলৈ স্কেন কৰক এই QR code Google Play Store তো পাব এই News18 app